হাই ফ্ৰেণ্ডছ মই লোহিত মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোক স্বাগতম জনাইছোঁ এইটো চাইছে এইটো হৈছে মানি প্লেণ্ট আজি আপোনালোকক দেখুৱাম মানি প্লেণ্ট আপোনালোকে কেনেকৈ পপকেট কৰিব পাৰিব এইটো মানি প্লেণ্ট প্ৰথমতে মাটিৰ কথা কওঁ মই এইটো প্লাষ্টিকৰ বটলৰ পৰা টুকুৰা কৰিছোঁ টুকুৰা কৰি এনেকৈ কিছুমান ফুটা বনাই দিছোঁ যদি আপোনালোকৰ পলিবেক আছে পলিবেগতো কৰিব পাৰে বা টপ থাকিলে টপতো কৰিব পাৰে আৰু টপ নাথাকিলে আপোনালোকে এনেকুৱা বটলৰ পৰা কাট বটল কাটি আপোনালোকে এনেকৈ বনাব পাৰে এইটোৱেই বেষ্ট হয় পচে একো একো পচিছ দিব নোৱাৰে সকলোৰে ঘৰত থাকে এইবিলাক পানী খোৱা বটল এনে পেলাই দিলেও লেতেৰা হৈ থাকে সেইকাৰণে আপোনালোকে এইবিলাকেই কৰক ৰিচাইকেল হৈ যাব বাঢ়ি ইউজ হ'ব ইয়াত আছে মাটি বালি আৰু সাৰ আছে মই ইয়াত আকৌ এইবিলাক ছাই পানীত তিতিচিৰ কাৰণে এইবিলাক মাটিৰ দৰে হৈছে চাই দিয়াৰ উদ্দেশ্য হৈছে ইয়াৰ ফান্সি চাইডটো কাম কৰিব চায়ে যিহেতু ফান্সি ছাইড মোৰ বৰ্তমান নাই বজাৰতো যোৱা নাযায় লকডাউনৰ কাৰণে তাৰপিছত মই ইয়াত দিম এইটো হৈছে ককিট কক্টামূলক যাতে ইয়াৰ মাটিটো নৰম কৰি ৰাখে আৰু পানীৰ পানীৰ ধাৰণ ক্ষমতা বেছি কৰি ৰাখে যাতে সি আচলতে ককাই পানী ধৰি নাৰাখে ৰাখে অলপ পানী এবজৰ্ব কৰি ৰাখে পানী জমা হৈ নাথাকে ইয়াত মাটিবিলাক নৰম কৰি ৰাখে ইয়াৰ ফুটা ফুট কৰি দিয়াৰ উদ্দেশ্য হৈছে এইবাৰ পানীটো ওলাই ওলাই যোৱাৰ কাৰণে দিয়া হয় ফুটাবিলাক আৰু পানী যদি ওলাই নাযায় তেন্তে ইয়াৰ গলি যাব পাৰে শিপাবিলাক গলি যাব আপোনালোকে দেখি পাইছোঁ ইয়াত আপোনালোকে এনেকৈ কাটি লওক এনেকৈ কাটি লোৱাৰ পিছত এইটো শিপা ওলাইছে অলরেডি শিপা নলালেও কথা নাই ইয়াৰ পিছত এনেকুৱা শিল শিলপতি দিব দিব তাৰপিছত নোৱাকৈ মাতি দিয়ে এনেকৈ তাৰপিছত পানী দি দিওঁ ইয়াত

বেছিদিন নালাগে দহ দহদিন বা বাৰ দিন পোন্ধৰ দিনমানৰ ভিতৰতে ইয়াত নতুন নতুন যদি শিপা নাথাকে শিপা ওলাই যাব আৰু যদি শিপা আছে তেনেহ'লে ভালকৈ আৰু শিপাবিলাক বৃদ্ধি হৈ যাব তললৈ যাব আৰু গছটোও অলপ বৃদ্ধি হ'ব এনেকৈ ৰোৱক আপোনালোকেও ধন্যবাদ এইখিনিয়ে যদি ভিডিঅ'টো ভাল পায় লাইক কৰক শ্বেয়াৰ কৰক লগতে ছাবস্ক্ৰাইব কৰোঁ নাপাৰিব